নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে মাইক্ৰ' ফাইনেন্সৰ ৰেণী মহিলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিলে এটা ভাল খবৰ। মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাৰ বাবে ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 10 ডিচেম্বৰৰ পৰা 20 ডিচেম্বৰৰ ভিতৰত পাব ভাল খবৰ। এই হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, 50,000 টকালৈকে ঋণ লোৱা মহিলাক দিয়া হ'ব NOC। NOC আপোনালোকে সকলোৱে বুজি পোৱা নাই, NOC মানে হৈছে যেতিয়া আপুনি লোনটো ধাৰ মাৰি শেষ কৰিব, বা আপুনি কিবা গাড়ী এখনৰ লোন লৈছে, বা আপুনি কিবা বাইক এখনৰ লোন লৈছে, যিকোনো ধৰণৰ লোনে নহওক কিয়, লোনটো যেতিয়া আপোনাৰ সম্পূৰ্ণ কিস্তি ধাৰ মাৰি হ'ব, তাৰপিছত আপোনালোকক বেংকৰ ফালৰ পৰা এখন NOC দিব। গতিকে হিমন্ত বিশ্ব শৰ্মাই এইটো কথাই কৈছে যে 50,000 টকালৈকে ঋণ লোৱা মহিলাক দিয়া হ'ব NOC। যিসকল মহিলাই 50,000 টকালৈকে ঋণ লৈছে সেইসকলে NOC পাই যাব। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে এই ডাঙৰ মন্তব্য। নিশা ফেচবুক লাইভৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে কৰিলে ডাঙৰ ঘোষণা। মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাৰ বাবে এক ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। আৰু এই ভাল খবৰটো হিমন্ত বিশ্ব শৰ্মাই দিছে 10 ডিচেম্বৰৰ পৰা 20 ডিচেম্বৰৰ ভিতৰতে ভাল খবৰ আপোনালোকে পাই যাব, অৰ্থাৎ NOC আপোনালোকে লাভ কৰিব। 2 নম্বৰ খবৰটি হৈছে যোৱাকালি উপনিৰ্বাচনৰ ৰিজাল্ট ঘোষণা কৰিলে সকলোৱে গম পালে, আৰু 5টা সমষ্টিত আমাৰ অসমত নিৰ্বাচন হৈছিলে, আৰু 5টা সমষ্টিতে বিজেপিয়ে জয়লাভ কৰিছে। কংগ্ৰেছে সকলোতে হাৰিছে, সকলোৱে গম পাইছে এই কথা। আৰু এতিয়া বিহালীক লৈ, লগতে চামগুৰি সমষ্টিক লৈ, ৰকিব হুছেনৰ পুত্ৰ তানজিল হুছেনে চামগুৰি সমষ্টিৰ পৰা খেলিছিলে, আৰু নিজ সমষ্টিতে ৰকিবুল হুছেইনৰ পুত্ৰই মুখ থেকেচা খাইছে। আৰু বিজেপিৰ বিধায়ক দীপলু ৰঞ্জন শৰ্মাই তাত জয়যুক্ত হৈছে, এই কথা সকলোৱে গম পাইছে। এতিয়া মেইন কথাটো হৈছে যোৰহাটৰ হিৰো গৌৰৱ গগৈ বিহালীত হ'ল জিৰো। এই কথা বহুতে এতিয়া ডাইলগ ৰূপে পৰিচিত হৈছে। বিহালীৰ ধাবাত চাহ খোৱা নহ'ল গৌৰৱ গগৈৰ। বিহালীত পৰাস্ত হ'ল কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰা। বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱালে পৰাস্ত কৰিলে, 9,051 ভোটত পৰাস্ত কৰে কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাক। বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱালে 50,947 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাই লাভ কৰে প্ৰায় 41,896 ভোট। ইফালে কংগ্ৰেছক বাদ দি অন্য বিৰোধী দলসমূহে আগবঢ়োৱা কমিউনিষ্ট পাৰ্টি অৱ ইণ্ডিয়া, ML লেবাৰেশ্যনৰ প্ৰাৰ্থী লক্ষীকান্ত কুৰ্মীয়ে লাভ কৰে মাত্ৰ 5,093 ভোট। কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰা পৰাস্ত হোৱাৰ লগে লগে এতিয়া পুনৰ চৰ্চালৈ আহিছে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। উল্লেখ্য যে প্ৰথমে কংগ্ৰেছে বিহালী আসনখন অসম সন্মিলিত মৰ্চাক এৰি দিছিল। অসম সন্মিলিত মৰ্চাই CPIL-ৰ বিবেক দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিলে। ইয়াৰ পাছতে গৌৰৱ গগৈ একক প্ৰচেষ্টাৰে সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল, যাৰ ফলত অসম সন্মিলিত মৰ্চাক ভংগ হৈ পৰে। ইয়াৰ পাছতে বিৰোধীয়ে গৌৰৱ গগৈয়ে অসম সন্মিলিত মৰ্চাক ভংগ কৰাৰ অভিযোগ উত্থাপন কৰে। হাইকমাণ্ডক মেনেজ কৰি গৌৰৱ গগৈ জয়ন্ত বৰাক প্ৰাৰ্থিত্ব দিয়াৰো অভিযোগ উত্থাপন হয়। গৌৰৱ গগৈক অহংকাৰী, দাম্ভিক আদিৰেও বিভূষিত কৰা হয়। গৌৰৱ গগৈৰ ভূমিকাত বিতুষ্ট হৈ বিৰোধী লক্ষীকান্ত তাঁতীক প্ৰাৰ্থিত্ব প্ৰদান কৰে। কংগ্ৰেছৰ বিৰুদ্ধে বিশ্বাসঘাতকতা আৰু সহযোগী দলসমূহৰ আত্মসন্মানত আঘাত হনাৰো গুৰুতৰ অভিযোগ উত্থাপন কৰে। ইয়াৰ বিপৰীতে গৌৰৱ গগৈ সদ্য বিজেপি ত্যাগী জয়ন্ত বৰাক কংগ্ৰেছত যোগদান কৰাৰ পূৰ্বেই হাইকমাণ্ডৰ মেনেজ কৰি প্ৰাৰ্থিত্ব দি কংগ্ৰেছৰ ইতিহাসত এক নাবুত নাশ্ৰুত ঘটনাই সংঘটিত কৰে। কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাক জয়ী কৰাবলৈ বিহালীতে বাহৰ পাতি লয় কংগ্ৰেছ সাংসদগৰাকীয়ে, কাৰণ প্ৰদেশ কংগ্ৰেছক বিপদত পেলাই নাচোৰবান্দা হৈ জয়ন্ত বৰাক জয়ী কৰোৱাটো সাংসদ গৌৰৱ গগৈৰ বাবে আত্মসন্মানৰ বিষয় হৈ পৰে। ইপিনে গৌৰৱ গগৈক প্ৰত্যাহ্বান জনাবলৈ সতীৰ্থৰ সৈতে বিহালীত বাহৰ পাতে মন্ত্ৰী পীযুষ হাজৰিকাই। যোৰহাটত পৰাজয়ৰ পুতক তুলিবলৈ লক্ষ্য বান্ধি লয় পীযুষ হাজৰিকাৰ বাহিনীয়ে। এনে প্ৰেক্ষাপটত বিহালীত কংগ্ৰেছৰ বিজয় গৌৰৱ গগৈৰ বাবে অপৰিহাৰ্য হৈ পৰে, অৰ্থাৎ বিহালীত জয় হ'লেই
সাংসদ গৌরব গগৈ হিরো হয়ে যাব আর পরাজয় মানেই খলনায়ক হয়ে পড়ব। আর শেষত সাংসদ গৌরব গগৈর বিহালেত খলনায়ক হওয়ার দুর্নামেই অর্জিলে। এই দুর্নাম অর্জিয়ে বিহালেত কংগ্রেস প্রার্থীর পরাজয় সমস্ত দায়িত্ব স্বীকার করলে সাংসদ গৌরব গগৈ। ইয়ার তিন নম্বর খবরটি হয়েছে গৌরব গগৈর অহংকারের কারণে বিজেপি আজি পাঁচখন আসনত জয়ী হল নেকি, অখিল গগৈ প্রশ্ন উত্থাপন করেছে। অখিল গগৈ কি মন্তব্য আগবাইছে যে পাঁচটা সমষ্টি তিনে যে বিজেপিয়ে পালে তার কারণটো কি? উপনির্বাচনত পাঁচখন ব্যবধানত পরাস্ত কংগ্রেস, বিহালি, সিডলি, চামগুড়ি, ধলাই আর বঙ্গাইগাঁও বৃহৎ ভোটর ব্যবধানত জয়ী হয়েছে বিজেপি। উপনির্বাচনত বিজেপিত হাতত ক্লিন সুইপর সন্মুখীন হল কংগ্রেস। কংগ্রেসের পরাজয়ের পিছতে গৌরব গগৈক তীব্র সমালোচনা শিবসাগরের বিধায়ক অখিল গগৈর। গৌরব গগৈর অহংকারের কারণে আজি পাঁচখন আসনত বিজেপি জিকিল, বিজেপি ঘরবলে সকল পুনের এক হবলগা হো একলগ হব লাগিব। কিন্তু তার পূর্বে গৌরব গগৈ অহংকার ত্যাগ করিব লাগিব। লিলি হোটেলত মিটিং আমি করা নাছিলো, ভূপেন বরাই জিতেন্দ্র সিংয়ে মাতি নিছিল আমাক, এইবুলি অখিল গগৈ মন্তব্য করেছে। এইবর কংগ্রেসের অফিসিয়াল বৈঠক নাছিল নেকি? গৌরব গগৈ বিহালীর ধাবাত মিটিং হব বলে কোয়া ক্ষেত্রত গৌরব গগৈর এনে মন্তব্যর উত্তর দিব লাগিব ভূপেন বরাই। আমাক ভূপেন বরাই অপমান করেছে, এই প্রশ্নবর উত্তর নিদিয়ালৈকে ভূপেন বরার লগত আমার কোনো কথা নাই বলে অখিল গগৈ মন্তব্য করেছে। তার লগতে চারি নম্বর খবরটি হয়েছে রাস মহোৎসবের বাবে 25 নভেম্বরত এইখন জেলাত স্থানীয় বন্ধ ঘোষণা করা হয়েছে। বন্ধ থাকিব সকল সরকারি অনুষ্ঠান আর প্রতিষ্ঠান। 25 নভেম্বর অর্থাৎ অহা সোমবারে অর্থাৎ কাইলে সরকারি স্থানীয় বন্ধ ঘোষণা নলবাৰী জেলা প্রশাসনের। এই জাননী যোগে এই কথা প্রকাশ করেছে নলবাৰী জেলা প্রশাসনে। 91 সংখ্যক নলবাৰীর শ্রী শ্রী রাস মহোৎসব উপলক্ষে প্রতি বছরে জেলা প্রশাসনে এনেদরে স্থানীয় বন্ধ ঘোষণা করে আহিছে। 25 নভেম্বর সোমবারে নলবাৰী জেলার সকল সরকারি কার্যালয় সরকারি শিক্ষা অনুষ্ঠান বন্ধ থাকিব। রাস মহোৎসব উপভোগ করবলে নলবাৰীত স্থানীয় বন্ধ ঘোষণা করা হয়েছে। শারদীয় দুর্গোৎসবের পাছতে রাজ্যত এটা রাস মহোৎসবক উখল মাখল পরিবেশে বিরাজ করেছে। উজনির নামনিলে রাজ্যের বিভিন্ন প্রান্ত ধর্মীয় তথা পরম্পরাগত রীতি নীতিরে উদযাপন করা হয়েছে পবিত্র রাস মহোৎসবের কার্যসূচী। উত্তর পূর্বাঞ্চল প্রসিদ্ধ নলবাৰী হরিমন্দিরতো এইবার 91 সংখ্যক রাস মহোৎসব আয়োজন করা হয়েছে। 14 দিনিয়া আড়ম্বরপূর্ণ কার্যসূচীরে নলবাৰীতো উলহ মালহেরে পালন করা হয়েছে এই রাস মহোৎসবর। ইয়ার লগতে নলবাৰী জেলাখনত আরম্ভ হয়েছে ঐতিহ্যমণ্ডিত কেবাখনো রাস। নলবাৰীর বিভিন্ন প্রান্তত অনুষ্ঠিত হয় রাস মহোৎসব। আজির ভিডিওটির মাধ্যমে আপনার কেবাটাও গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি আপনার খবর কেটা শুনে অলপ হলেও ভাল লাগিছে ভিডিওটি এটাকৈ লাইক করে আমাক উৎসাহিত।